নমস্কাৰ, মই কল্পিতাই পুনৰ এবাৰ আপোনালোকক কল্পিতা ক্রিয়েটিভ কর্নারলে স্বাগতম জানাইছো আৰু আশা কৰিছো আপোনালোক সকলোৱে বহুত বহুত ভালে আছে। আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম দুই তিনিখন মাটি চাকেট মই ৰং কৰি দেখুৱাম, আপোনালোকক অলপমান ডিজাইন বনাই দেখুৱাম, আপোনালোকে ভিডিঅ'টো চাব। আৰু যিহেতু এতিয়া দেৱালী আহি আছে আৰু বেছিদিন নাই দেৱালীলৈ, তো ভাবিছোঁ অকণমান চাকিকেইখন সজাওঁ আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। আপুনি যদি মোৰ ভিডিঅ' প্ৰথমবাৰ চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব, আৰু যিসকলে আগৰ পৰা চাই আছে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব। ঠিক আছে, আৰু বেছি দেৰি নকৰোঁ, চাওঁ বলক এতিয়া। ফ্ৰেণ্ডছ, আপোনালোকে দেখিলে যে মই প্ৰথমতে চাকিকেইখন তিয়াই ল'লোঁ আৰু অলপমান ধুই ল'লোঁ, আৰু তাৰপিছত মই শুকাবলৈ দিলোঁ আৰু এতিয়া মই কৰি আছোঁ কালাৰ। ইয়াত মই ব্যৱহাৰ কৰিছোঁ ফেব্ৰিকৰ এক্ৰেলিক কালাৰে ব্যৱহাৰ কৰিছোঁ, আৰু ইয়াত মই কৰি আছোঁ এতিয়া য়েল্ল' কালাৰ, এইটো গ'ল্ডেন য়েল্ল' কালাৰ হয়। এইখন চাকি তিনিটা ৰং দিছোঁ, এখনত ৰেড, এখনত য়েল্ল' আৰু আনখনত গ্ৰীণ কালাৰ। আপোনালোকৰ যদি কালাৰটো পাতল হোৱা যেন দেখে তেতিয়াহ'লে দুটা কোট কৰি ল'ব পাৰে, আৰু নহ'লে তলত এটা হোৱাইট বেচ কোট এটাও কৰি ল'ব পাৰে। মই ইয়াতে বেচ কোট কৰা নাই, ইয়াত ডাইৰেক্ট মই মেইন ডাইৰেক্ট কালাৰটোৱে কৰি দিছোঁ। ফ্ৰেণ্ডছ, চাকিখনৰ ভিতৰ ছাইডে বাহিৰ ছাইডে দুটা ছাইডেই মই কালাৰটো কৰি দিছোঁ, আৰু এইডাল এডাল বেলেগ ব্ৰাছ লৈছোঁ, ফ্লেট ব্ৰাছেই লৈছোঁ মই। আৰু সাধাৰণতে মই যিডাল ব্ৰাছেদি মই কাপোৰত পেইণ্টিং কৰোঁ সেইডাল ব্ৰাছ লোৱা নাই, কাৰণ কাপোৰত পেইণ্টিং কৰা ব্ৰাছডাল অলপ মিহি আৰু সেইডাল বেয়া হৈ যাব পাৰে। আৰু চাওক, এতিয়া অলপমান পাৰ্পল কালাৰ লৈ পেলাই মই এইটো এই ধৰণে অলপমান ডিজাইন ডিজাইন কৰি দিছোঁ বৰ্ডাৰ। চাওক ফ্ৰেণ্ডছ, এটা কলকি ডিজাইন মই ইয়াত বনাবলৈ চেষ্টা কৰিছোঁ, আৰু লাহেকৈ এইটো ছাইডৰ পৰা এটা টাৰ্ণ দি পেলাই এটা কলকি ডিজাইন মই বনাইছোঁ। এতিয়া চাওক, ইয়াৰ বাহিৰে বাহিৰে মই অলপমান ডট ডট দি দিছোঁ, একেবাৰে সহজ সহজ ডিজাইন মই বনাইছোঁ। আপোনালোকে বাৰু এনেকুৱা কৰেনে জনাবচোন, ভাল লাগে নহয়নে বাৰু এনেকৈ চাকিকেইখন যেতিয়া লাইটৰ পোহৰত জিলিকিব কিমান যে ভাল লাগিব। এয়া চাওক, এইখন মই ৰেড কালাৰৰ চাকিখনত, ইয়াতো মই গ'ল্ডেন য়েল্ল' কালাৰটো লৈছোঁ, আৰু এই ধৰণে মই এডাল জিৰ' নাম্বাৰৰ ৰাউণ্ড ব্ৰাছ দি এই ধৰণে পাত পাত আঁকি গৈছোঁ। আজি মই এই চাকিকেইখনত বাৰ্ণিছ কৰা নাই, কিন্তু বাৰ্ণিছ কৰিবও পৰা যায়। আৰু আপোনালোকে যদি বিচাৰে যে চাকিকেইখন ভাল হৈ থাকক আৰু ধুনীয়া হৈ থাকক, বেয়া নহওক, কালাৰটো ফেড নহওক, তেনেকুৱা যদি আপোনালোকে বিচাৰে তেতিয়াহ'লে আপোনালোকে ইয়াৰ ওপৰত এটা বাৰ্ণিছৰ কোটো কৰি দিব পাৰে, তেতিয়া কেতিয়াও চাকিকেইখন বেয়া নহয়। চাওক, এইখিনি মই সৰু সৰুকৈ ডট ডট দিয়া হৈ গ'ল। আৰু এতিয়া নেক্সট মই লৈছোঁ মোৰ তিনি নম্বৰ চাকিখন, ইয়াতো লৈছোঁ মই এটা পাতল কালাৰ লৈছোঁ, আৰু এই ধৰণে মই তিনিডাল আঁচ দি ফুল আঁকি গৈছোঁ। চাওকচোন, একেবাৰে সহজ হয়, বেছি সময়ো নালাগে এইবিলাক কালাৰ কৰিবলৈ, আৰু ধুনীয়াও লাগে দেখিবলৈ। আপোনালোকৰ কেনেকুৱা লাগিছে বাৰু জনাব। আৰু এতিয়ালৈকে যদি আপোনালোকে ৰং কৰা নাই চাকি কেইখনমানত, এইবাৰ দেৱালীত আপোনালোকে এইটো ট্ৰাই কৰি চাব পাৰে, ভাল লাগিব। আজি ভিডিওটো আপোনালোকক কেনেকুৱা লাগিলে জনাব ফ্ৰেণ্ডছ, আৰু যদি ভাল লাগিছে তেতিয়াহ'লে লাইক আৰু কমেণ্ট এটা কৰি দিব। আৰু ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক মই বহুত বহুত ধন্যবাদ জনাইছোঁ। আৰু যিসকল নতুন ভিউৱাৰ্ছে মোৰ ভিডিঅ' প্ৰথমবাৰ চাই আছে তেওঁলোকক কৈছোঁ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু কাষতে যিটো বেল আছে সেইটো বেলটো প্ৰেছ কৰি দিব। ঠিক আছে ফ্ৰেণ্ডছ, আজিলৈ মই ইমানতে সামৰিছোঁ, আকৌ লগ পাম আপোনালোকক, এটা নতুন ভিডিঅ' নতুন কাম লৈ আহিম। তেতিয়ালৈকে সকলোৱে ভালে থাকক, সুস্থ থাকক, নমস্কাৰ।